ভয়ংকৰ এন্ধাৰৰ সুযোগ লৈ শিশু চুৰি শুই থাকোঁতেই মাতৃৰ বুকুৰ পৰা হেৰাল নৱজাতক দৰং ওদালগুৰি জিলাৰ সীমান্তৰ কছাৰী ভেটিটোপ গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা নিশা দুই সন্তানক লৈ পিতৃ মাতৃৰ টোপনিত লালকাল দিয়াৰ সময়তে দুষ্টচক্ৰই চুৰি কৰি লৈ যায় ডেৰমহীয়া কন্যা সন্তানটি মুখটো দেখা নাই মোকো দেখা নাই আন্ধা গুন্ধা কেনেকে দেখিম খালি চাৰটো দেখিছো চাৰটো দেখি পেলাই মই চিঞৰ বাকৰ লগাই দিছো তাৰপিছত কি হ'ব গেং ছবি ওলাইছে বাহিৰত বাহিৰত ওলাইছে ওলাই পেলাই ছবি চিল্লা চিল্লি কৰি আছে বাচ্চাৰ কাৰণে বাচ্চা মোৰ ওচৰৰ পৰা লৈ গৈছে প্ৰত্যক্ষদৰ্শীৰ মতে এখন বগা ৰঙৰ এল্ট' বাহনত আহিছিল দুৰ্বৃত্ত ঘটনাৰ পাছতে ৰাইজে বাহনখনৰ পিছ লৈছিল যদিও তীব্ৰ গতিত ঘটনাস্থলীৰ পৰা আঁতৰি যায় বাহনখন মহিলাগৰাকীৰ আছে 5 বছৰীয়া আৰু এটা কন্যা শিশু যেতিয়া এনেকুৱা হাল্লা হোৱাৰ পিছত মানুহবিলাক খাৰি পাইছে খাৰি পাই কিনে দৌৰি গৈছে যাই কিনে চাইছে এই খুনমলকলৈকে গৈছে যোৱাৰ পিছত এটা গাড়ী ওলাই গৈছে গাড়ীটোক বহুত ছিংগেল দিছে ৰাইজে গাড়ীটো এইফালৰ পৰা চিলবৰী ফালে গৈছে আৰু পশ্চিম ফালে পুৱতি নিশা সংঘটিত হয় চাঞ্চল্যকৰ ঘটনাটো ঘটনাস্থলীত ওৰাং আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত মংগলদৈৰ পৰা নৱজ্যোতি মহন্ত News18 অসম নৰ্থ ইষ্ট ভয়ংকৰ এন্ধাৰৰ সুযোগ লৈ শিশু চুৰি শুই থাকোঁতেই মাতৃৰ বুকুৰ পৰা হেৰাল নৱজাতক দৰং ওদালগুৰি জিলাৰ সীমান্তৰ কছাৰী ভেটিটোপ গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা নিশা দুই সন্তানক লৈ পিতৃ মাতৃৰ টোপনিত লালকাল দিয়াৰ সময়তে দুষ্টচক্ৰই চুৰি কৰি লৈ যায় ডেৰমহীয়া কন্যা সন্তানটি মুখটো দেখা নাই মোকো দেখা নাই আন্ধা গুন্ধা কেনেকে দেখিম খালি চাৰটো দেখিছো চাৰটো দেখি পেলাই মই চিঞৰ বাকৰ লগাই দিছো তাৰপিছত কি হ'ব গেং ছবি ওলাইছে বাহিৰত বাহিৰত ওলাইছে ওলাই পেলাই ছবি চিল্লা চিল্লি কৰি আছে বাচ্চাৰ কাৰণে বাচ্চা মোৰ ওচৰৰ পৰা লৈ গৈছে প্ৰত্যক্ষদৰ্শীৰ মতে এখন বগা ৰঙৰ এল্ট' বাহনত আহিছিল দুৰ্বৃত্ত ঘটনাৰ পাছতে ৰাইজে বাহনখনৰ পিছ লৈছিল যদিও তীব্ৰ গতিত ঘটনাস্থলীৰ পৰা আঁতৰি যায় বাহনখন মহিলাগৰাকীৰ আছে 5 বছৰীয়া আৰু এটা কন্যা শিশু যেতিয়া এনেকুৱা হাল্লা হোৱাৰ পিছত মানুহবিলাক খাৰি পাইছে খাৰি পাই কিনে দৌৰি গৈছে যাই কিনে চাইছে এই খুনমলকলৈকে গৈছে যোৱাৰ পিছত এটা গাড়ী ওলাই গৈছে গাড়ীটোক বহুত ছিংগেল দিছে ৰাইজে গাড়ীটো এইফালৰ পৰা চিলবৰী ফালে গৈছে আৰু পশ্চিম ফালে পুৱতি নিশা সংঘটিত হয় চাঞ্চল্যকৰ ঘটনাটো ঘটনাস্থলীত ওৰাং আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত মংগলদৈৰ পৰা নৱজ্যোতি মহন্ত News18 অসম নৰ্থ ইষ্ট